চবকে একফালৰ পৰা লম মই মই দেখাই খালি এতিয়া ফটোত চাওঁ আৰু হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ আপোনালোকৰ সকলোকে মোৰ আন এটি নতুন ব্লগত স্বাগতম জনাইছোঁ আৰু এইখন ব্লগত যে বেছিভাগ ভইচ অভাৰে কৰা হ'ব কাৰণ যে ইয়াত গান বাজি আছিলে সেইকাৰণে মানে এনেকৈ কপিৰাইট লাগি যাব আৰু এইফালে আছে মোৰ বৌ আৰু জেঠাই ভণ্টি এইফালে এজনীও সৰু ভনী তেখেতসকল আপোনালোকে মোৰ আগৰ ব্লগবিলাকত দেখিছেই আজি আমি গৈছোঁ বিয়া খাবলৈ কাৰণে বিয়াত যোৱাৰ পিছত মানে ভাবিলোঁ ভিডিঅ'টো ঘৰৰ পৰা ষ্টাৰ্ট কৰা নহ'লে বিয়াত গৈহে ষ্টাৰ্ট কৰিছোঁ আৰু এইফালে হৈছে আমাৰ জেঠা হেঁতি আছে চব মানে নিজৰ ফেমিলি আম্মাহোফালে আছে এইফালে কইনা আছে কইনাক মানে ইমান ভালকৈ দেখুওৱা হোৱা নাছিলে আৰু আমি গৈ পাওঁতে প্ৰায় সাতটা চাৰে সাতটামান বাজিলে আমি তাকেই গৈ পালোঁ আৰু ভাবিলোঁ যে নিজৰ ড্ৰেছটো অকণমান দেখাওঁ কিন্তু মানে তাতো মই পূৰা লাজ লাজ পাইছিলোঁ এইযোৰ ড্ৰেছ মই পিন্ধি গৈছোঁ এইযোৰ মই এবাৰ আগৰ এবাৰ বিয়াত পিন্ধি গৈছিলোঁ ভিডিঅ' কৰিছোঁ ভিডিঅ'টো কথাই পাতি থাকিব নেকি আমাৰ বিয়া চলি আছে এতিয়া আমি বিয়াত ব্লগ বনাইছোঁ আমি পোন্ধৰ ফটো মাৰিলোঁ আহ এটা চেডা অকণমান ভিডিঅ'ত আহ আকৌ আকৌ ভিডিঅ'ত থাকি যাব এইফালে মোৰ ভাইটি গা ধুনীয়া লাগিছে একদম কোলা কোলা পিন্ধিছে ফাৰ্ষ্টত যেতিয়া আহিলো তেতিয়া পেণ্ডেলখন দেখুওৱা হোৱা নাছিলে কাৰণ ডাইৰেক্ট মই ভিডিঅ'টো ভিতৰৰ পৰাই মানে ষ্টাৰ্ট কৰিলোঁ সেইকাৰণে বাহিৰত যেতিয়া ফটো মাৰি আছিলোঁ অকণমান পেণ্ডেলখনো দেখাই দিলোঁ আৰু বহুত ধুনীয়াকৈ ডেক'ৰেশ্যন কৰা হৈছিলে বাহিৰতো ফটো তুলিবলৈ এইফালে হৈছে আমাই মোক চিনাকি কৰাব নিচে এই তিনিজনীও মানে মোৰ মামী হৈছে আমাৰ জেঠায়েকৰ মানে বোৱাৰীক মামী তেওঁলোকক মই ফাৰ্ষ্ট টাইম আজি এই বিয়াতে লগ পাইছোঁ আৰু তাৰ ফালে এইফালে আমাৰ আছে এই দুজন আমি মাজত বহা এজন জেঠাই মানে আমাৰ বায়েক বাকী কিনাৰ দুজন মোৰ মামী আৰু বিয়াবিলাকত চাবচোন যেতিয়া নিজৰ ফেমিলি মানুহৰ বিয়া হয় তেতিয়াহে যে কিমান পা পৰিয়াল মানুহ লগ পোৱা হয় কিমান অচিনাকি মানুহ যে নিজৰ ওলাই বিয়াতহে কিমান লগ পোৱা হয়নে আৰু এতিয়া মানুহৰ ভিৰটো ইমান বেছি বাঢ়িছে আমাৰ এইফালে আকৌ বিয়াত যেতিয়া বিয়া হয় তেতিয়া যে আঠটা চাৰে আঠটা সেই টাইমটোত যে মানুহৰ ভিৰটো বহুত বেছি বাঢ়ি যায় মানে আপোনালোকৰ ফালে কেনেকুৱা হয় এবাৰ ক'বচোন দেই তাৰপৰা একদম পুৰা ভিৰ বাঢ়িছে আমি সেইকাৰণে চাই থৈ দিলোঁ মানে যোনখিনি নিজৰ মানুহ সেইবিলাক অকণমান আৰু উঠি দিছে বাহিৰা মানুহ বহিবলৈ আৰু এইফালেও আছে আমাৰ ধেৰ নিজৰ মানুহ চবকে দেখাইছোঁ ভিডিঅ'তে আৰু ন চব থাকি যাব হেৰি ন লৈ ললো হয় চবকে চিনাকি কৰালো ভিডিঅ'ত দেখালো ইমান ভালকৈ দেখুওৱা হোৱা নহ'ল কিন্তু থুলমূলকৈ হ'লেও দেখালোঁ তাৰপৰা এতিয়া আমি আহিছোঁ খাবলৈ কাৰণে কাৰণ যে নটামান বাজি গ'ল আৰু মোৰ মানে ভোকটো বহুত বেছিকৈ লাগে চাৰিফালে খোৱা জেগাটো বহুত ডাঙৰকৈ বনাইছিলে তাৰপৰা মানুহৰ ভিৰটো বহুত বাঢ়ি গৈছে নহয় অঁ এইখন বিয়াত যে মই একপিও ভাল ফটো মাৰিব নাপালোঁ যেন তেনে গুচি গ'ল ভালকৈ ভিডিঅ' এটা বনাব নাপালোঁ তাৰপৰা এইফালে গোটেইখিনি আমাৰ ফেমিলি পৰি আছে পাপা আমাৰ জেঠাই মাহী বাই ভনী যিমান আছে গোটেইখিনি ইয়াতে বুলি আছে এইফালে আৰু গোলফা আৰু এইফালে কইনাও বহি আছে এতিয়া অকণ লাহেকী মানুহৰ অকণ ভিৰটো কমি আহিলে আৰু তাৰপিছত টাইম হৈ গ'ল ন দহটামান বাজি গ'ল আৰু এইফালে আমাৰ মামী বৌ মানে দুজনী মামী বৌ মাহী গোটেইকেইজন আৰু যে এইকেইটো ভিডিঅ' বহুত মেমৰেবল হ'ব কাৰণ ইয়াত চবেই থাকিব সদায় দিনৰ কাৰণে আশা কৰিছোঁ আপোনালোকে বিয়াৰ ব্লগটো ভাল পালে দেই সেই গা ইজ গুড মৰ্ণিং ৰাতিপুৱা গা হাত ধুই এতিয়া যে ৰ'দত বহি আছোঁ বহুত ঠাণ্ডা লাগিছে চুলি তুলিখিনি ধুই ল'লোঁ যে ৰ'দত নোহোৱা মোবাইলটো মানে ওপৰলৈ কৰিব নাই পৰা পুৰা ৰ'দ আৰু সেইফালে আমা এইফালে পাপা আছে ইফালে আমি বহি মানে ৰ'দ লৈ আছোঁ গা হাত ধুলোঁ যে ঠাণ্ডা দিনত এনেকৈতো কোনদিনাখন নাপাওঁ কামলৈ যাব লগা হয় ঠাণ্ডা লাগিছে ৰ'দ লৈ আছোঁ আৰু ৰ'দ চাদ লোৱাৰ পিছত যাম এতিয়া ভাত বনাম আজি ময়ে বনাম ঘৰত আছোঁ এনেকৈতো আনকালে সদায় আমাই বনায়েই আৰু কেমেৰাটো অকণমান ধোৱা ধোৱা হৈ আছে তাৰ পৰা যোৱাকালি বিয়া চিয়া খালোঁ সেইটো ব্লগ ৰেডি এইটো ব্লগ দিয়াৰ আগে আপোনালোকে কেনেকুৱা পাইছে মোক কমেণ্টত জনাব আৰু বহুত দিন ধৰি বিয়া বিয়ে ভিডিঅ' বনোৱা হোৱা নাছিলে যেতিয়া আমি যোৱা ব্লগটো বিয়ে বিয়াত যেতিয়া মই গৈছোঁ বিয়াত মানে যিমানেই হওক যিমান কম ছাবস্ক্ৰাইবাৰ হ'লেও যিখিনি ছাবস্ক্ৰাইবাৰ আছেই মোৰ কেইবাজনো মোক চিনি পাইছে কেইবাজনীও মোক প্ৰশ্ন কৰিছে যে ইমান দিন ধৰি ভিডিঅ' বনোৱা নাছিলে নাছিলে মানে দিনটো ফুটি তাৰ উপৰি সময় মিলাব নোৱাৰোঁ এডিটিং কৰিবলৈ টাইম লাগে আৰু অকণমান ডিমটিভেট হৈ গৈছিলোঁ মই সেইকাৰণে ভিডিঅ'টো বনোৱা হোৱা নাছিলে কিন্তু এতিয়া বিয়াত যোৱাৰ পৰা আৰু অকণমান মটিভেট পালোঁ আৰু অকণমান কেতিয়াবা হয় ন মানুহৰ বনাওঁতে বনাওঁতে মনটো আকৌ কিবা এটা হৈ যায় আৰু তেনেকুৱা মোৰ হৈ গৈছিলে চ' সেয়াই এতিয়া যিহেতু বিয়াৰ ঠাণ্ডাদিন সোমাইছে বিয়াৰ ছিজন হৈ আছে বিয়াৰ ভিডিঅ' আপোনালোকে খুব পাব মোৰ ব্লগত সেইকাৰণে আশা কৰোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব লগতে বেল আইকেনটো প্ৰেছ কৰি থৈ যাব যাতে মই আনিবলগীয়া বিয়াৰ ভিডিঅ' মোৰ নিজৰ পাৰ্চনেল ব্লগবিলাক ভিডিঅ' আপোনালোক যাতে পাই থাকে আৰু চাই থাকিব সেইকাৰণে আজি কি ৱাল সেইফালে দি আছে যে সেইফালে এতিয়া এইফালে ৱাল দিব ইফালেতো ৱাল দিয়া হৈ গ'ল এতিয়া এইখিনি ৱাল দিব আৰু এইফালে আমাৰ গোটেই জংঘল জংঘল হৈ আছে এইখিনি তথাপিও আম্মাই যিখিনি পাৰিলে চফা কৰি দিলে বাকীখিনি বাৰু আছে আমাৰ থুলমূলকৈ পাপাও ডিউটি থাকে ময়ো ডিউটি পাপাই আম্মাই যিমানখিনি পাৰিলে সিমানখিনি থুলমূলকৈ কৰি দিলে আৰু আৰু এতিয়া যিখিনি আছে সেইখিনি লাহে লাহে শুকাই থাকিব আৰু আমাৰ সেইফালে গেবেল চেবেলখিনিও পেলাই থোৱা আছে এইখিনি দিয়ে আৰু কামখিনি আৰম্ভ কৰিব আকৌ এইফালে ৱালখন দি ল'লে কি হ'ব মানে আমাৰ বাৰিষাত যে এই মাটিডখৰিত পানী বহুত হৈ যায় তেতিয়া আমাৰ যেতিয়া ৱাল দি দিব তেতিয়া পানীটো অকণমান হোৱাটো কম হৈ যাব আৰু আমাৰ এইফালে ঘৰ বনোৱা কথাও আছে আমাৰ মানে ইটো ঘৰৰ পৰা আমি মানে এই ঘৰলৈ যদি বনোৱা হয় তেতিয়া আমি এইফালে আহি যোৱা কথা আছে চাওঁ এতিয়া কি হয় আল্লাৰ দুৱাত আপোনালোকৰ দুৱাত আৰু চাওঁ এতিয়া তাকে কি হয় ভিডিঅ'টো এইকাৰণে কণ্টিনিউ কৰি চাই গৈ থাকিব দেই ঘৰত যদি যিদিনাখন ঘৰত থাকিম সেইদিনাখন যে ইমানেই ভোক লাগে ডিউটিত থাকিলে আকৌ ভোকৰ একো মানে কিবা খাম কিবা কৰিম সেইটো একো ধ্যান নাথাকে এতিয়া ঘৰত আছো যে আজি আজি ইমানেই ভোক লাগিছে এতিয়া লাগিছে কি খাম কি নাখাম তাকে ভালে ঘৰত মৰ্হি আছিলে এইফালে মই মুৰ্হি পিঁয়াজ বিলাহী জলকীয়া নিমখ অকণমান আৰু মিঠাতেল সৰহকৈ দি ল'লোঁ এইখিনি এতিয়া একদম বাহিৰত বহি খাম ধুনীয়াকৈ ভালকৈ আগে সানি লওঁ আগে কিন্তু ভোকটো আকৌ বহুত বেছি লাগিছে চাৰে এঘাৰটামান বাজি গ'ল আজি খোৱাও দেৰিকৈয়ে হৈছিলে ভাবিও মানে মোৰ ভোক লাগিছে জানো কেলৈ ত' সেইকাৰণে এতিয়া মুৰ্হিকে বনাম মৰ্হি কি খাম তাৰপিছত ভাত চাত বনাম আৰু মাজে ময়ে বনাম তাৰপৰা এইফালে আমাই গৰম পানী লগাই থৈ দিছে ষ্টিকডালৰে ইয়াত গা ধুবলৈ মই ধুই ল'লোঁ বাহিৰত মানে ব'ৰ্ড আছে কিন্তু বাহিৰৰ বৰ্ডটোত যে আমাৰ ৱাচিং মেচিন লাগি আছে মানে কাপোৰ ধোবা হৈ আছে যে ত' বাহিৰৰ বৰ্ডটোত মেচিন লাগি আছে সেইকাৰণে বাহিৰৰ পৰা মানে ঘূৰাই ইয়াত ভিতৰত লগাই দিছে তেতিয়া দুইফালে কামটো হৈ যাব যাওঁ এতিয়া বাহিৰলৈ যাওঁ মুৰ্হী খাই তাৰপিছত ভাত বনাম টেষ্ট কৰি চাই লওঁ খাবলৈ ভাল হৈছে খাবা মুৰিও খাবা মুড়িও কচু নাপালা নাপালা বাহিৰৰ আৰু আমাৰ চব ফাৰে কাপোৰ কাপোৰ আৰু কাপোৰ ধোৱা হৈ আছে তাৰপৰা এইফালে বাচনখিনি ৰ'দত দি থৈছে যাতে সোনকালে শুকাই যাব তাত জাপিব পাৰিম নহ'লে গোটেই ৰেকটোত ন গোটেই পানী পানী হৈ যায় এবাৰ সেনেকৈ আমাৰ কি হয় আগতে আমি ডাইৰেক্ট ডাইৰেক্ট মানে কাঁহী বেদিখিনি নুশুকুৱাওঁ ডাইৰেক্ট ধুইকৈ ডাইৰেক্ট জাপি দিওঁ গোটেই ৰেগটো পানী পানী হৈ গৈছিলে যে তাত মানে পূৰা মামৰ ধৰা নিচিনা ধৰি গৈছিলে তাৰপিছত আমাই তাৰপিছত চাফা চাফা কৰিলে এতিয়া সেইকাৰণে নুশুকোৱালৈকে মানে কাঁহী বেদীখিনি নাযাপোঁ আৰু ব্ৰাইটনেছটো বঢ়াই লওঁ এইফালে কাম কৰি আছে আপুনি মুড়ি খাবা নেকি হা এইফালে অপাই গাঁত খান্দি আছে সেই এনেকুৱা পষ্টকেইটা পোতা হৈ গ'ল কালি মানে তলৰ ফাউণ্ডেশ্যনটো দিব আৰু আৰু আমাৰ বগৰী লাগিছে আকৌ দেই সৰু সৰুকৈ বগৰী ঢেৰ লাগিছে গছজোপাত পূৰা ভৰ্তি হৈ গৈছে ইয়াত লাগিছে তাৰপৰা সেইজোপা গছতো লাগিছে পূৰা ৰ'দত বহি এতিয়া আজি মৰিহি এঞ্জয় কৰিম গা চা ধুই দেখিলে নামাজ পঢ়ি ললো আৰু পঢ়ি মেলি এতিয়া হৈ গল বাৰটা বান চৰি দুটামান বাজিলে বাৰটা কৈ দিছো এতিয়া ভাত খিনি খাই লওঁ পপাহঁতেও আজি কাম কৰিয়ে আছে আৰু আজি যে একদম মন পচন্দৰ বস্তু ঘৰত বনাইছে এইফালে আছে শাক একেবাৰে মানে লোকেল শাক বাৰীৰ শাক তাৰপিছত আৰু এইফালে আজি বনাইছোঁ ৰ'ব আজি এইফালে আম্মাই বনাইছে মোৰ কাৰণে কচু শাক মানে কচু ঢোল বনাইছে এইটো খাম মানে কৈছোঁ ন মই যে কচু বহুত ভাল পাওঁ খাই যাই কিন্তু আজি যিহেতু ঘৰতে আছোঁ আৰু এইবিলাক বস্তু আকৌ ধুনীয়া খাইহে ভাল লাগে ৰাতি ইমান টেষ্ট নালাগে আৰু যিহেতু দিনত মই ঘৰত নাথাকোৱে আজি ঘৰত আছিলোঁ কাৰণে সেইকাৰণে আমাই কি কৰিলে আজি বিচাৰি আনিলে বেছিকৈ নাই বনোৱা অলপমান আৰু দুই টাইম ধুনীয়াকৈ হৈ যাব আমি তিনিটা মানুহ আৰু ন তেতিয়া ধুনীয়াকৈ হৈ যাব তাকে আজি ধুতি লগাই কিনে দুপৰীয়া সাজটো খাম কচু মাছ মাংস নহ'লেও চলি যায় হয়নে এইবিলাক যেতিয়া বস্তু থাকে ভাল লাগে খাই কিনে মইতো খুব ভাল পাম নাই কচু কোনে কোনে খায়